মহা তিথি জগতগুৰুক স্মৰণ। নামঘৰে নামঘৰে বৰশিল হৰিনামৰ ধ্বনি। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 455 সংখ্যক তিৰুভাৱ তিথি। অসমীয়া সংস্কৃতিৰ প্ৰাণ প্ৰতিষ্ঠাতা এক শৰণ বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক জগতগুৰুজনাৰ গুণগান কৰিবলৈ বীৰদি বাট নোপোৱাৰ দৰে অৱস্থা হৈ পৰিল ৰাজ্যৰ সত্ৰৰ নামঘৰসমূহত। সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান এয়া মাজুলীৰ পৰিৱেশ। মাজুলীৰ 32 সত্ৰ নামঘৰত পালন কৰা হ'ল জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি। শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান তথা অসমৰ প্ৰথমখন সত্ৰ বটদ্ৰৱাত দিনজোৰা কাৰ্যসূচীৰে পালিত হ'ল 455 সংখ্যক তিৰুভাৱ তিথি। গুৰুজনাৰ একান্ত শিষ্য মানৱদেৱে স্থাপন কৰা ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰটো পালন কৰা হয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথিৰ মহোৎসৱ। গোলাঘাটৰ ঐতিহাসিক শ্ৰী শ্ৰী আঠখিলা নামঘৰতো পুৱাৰে পৰা সমাগম ঘটিল অগণন ভক্তৰ। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিল তিয়কৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ। ইয়াৰোপৰি নাম প্ৰসংগৰ লগতে ভিন্ন কাৰ্যসূচীৰে ৰাজ্যৰ আন আন প্ৰান্ততো পালন কৰা হয় শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।